নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম। আজি আমি জানিম এনআইএছ ডিএলএডৰ লেচন প্লান কেনেকৈ বনায়। বন্ধুসকল, আমি সকলোৱে জানো লেচন প্লান কি, পাঠ পৰিকল্পনা, অৰ্থাৎ পাঠ পৰিকল্পনাৰ বিষয়ে আমি সকলোৱে জানো। গতিকে লেচন প্লানৰ স্তৰ কেইটা আছে সেইটো আমি জানিব লাগিব। মুঠ স্তৰ হ'ল চাৰিটা। চাৰিটা স্তৰৰ ভিতৰত তাহে আমি লেচন প্লান তৈয়াৰ কৰিব লাগিব। প্ৰথম স্তৰ হ'ল তথ্য চিনাক্তকৰণ, তাৰপিছত আৰম্ভণি বা প্ৰস্তাৱনা, তাৰপিছত উপস্থাপন আৰু শেষত সামৰণি। গতিকে এই চাৰিটা স্তৰৰ ওপৰত ভিত্তি কৰিহে লেচন প্লান তৈয়াৰ কৰা হয়। তথ্য চিনাক্তকৰণত আপোনাৰ বিদ্যালয়খনৰ নাম থাকিব লাগিব, অৰ্থাৎ যি বিদ্যালয়ত আপুনি পঢ়ায় সেই বিদ্যালয়ৰ নামটো থাকিব লাগিব। তাৰপিছত কোনটো শ্ৰেণীত আপুনি পঢ়াব, লেচন প্লান তৈয়াৰ কৰিব কোনটো শ্ৰেণীৰ, সেইটো শ্ৰেণীৰ নামটো উল্লেখ থাকিব লাগিব। তাৰপিছত শিক্ষাৰ্থীৰ সংখ্যা কিমান, তাৰপিছত সময় কিমান মিনিট আপুনি পঢ়াব, এইখিনি লাগিব। তাৰপিছত আপুনি কোনটো বিষয় পঢ়াব সেইটো, তাৰপিছত লগতে পাঠটোৰ নাম লিখি থাকিব লাগিব। লগতে ইয়াৰ কেইটামান উদ্দেশ্য আছে। সাধাৰণ উদ্দেশ্য, সাধাৰণ উদ্দেশ্যত আপুনি পাঠটো পঢ়ি কি বুজাব বা পাঠটো পঢ়াৰ পিছত ছাত্ৰ ছাত্ৰীসকলে কি জ্ঞান লাভ কৰিব সেইটো থাকিব লাগিব। লগতে আপোনাৰ কিছুমান সা সৰঞ্জাম ব্যৱহাৰ কৰিব লাগিব, যেনে চক, ডাষ্টাৰ, ব্লেকবুক, এইবিলাকৰো নাম আপোনাৰ ইয়াত থাকিব লাগিব। গতিকে এইটোৱে হ'ল প্ৰথম স্তৰ, অৰ্থাৎ তথ্য চিনাক্তকৰণ। তথ্য উপস্থাপনৰ পিছত আপোনাৰ আহিব প্ৰস্তাৱনা। প্ৰস্তাৱনা বহুত গুৰুত্বপূৰ্ণ, ইয়াত আপোনাৰ তিনিটা ভাগ কৰি ল'ব লাগিব। প্ৰথম ভাগটো হ'ল পূৰ্বজ্ঞান অনুমান, তাৰপিছত শিক্ষকৰ কাৰ্যৱলী আৰু তাৰপিছত শিক্ষাৰ্থীৰ কাৰ্যৱলী, এনেকৈ আপুনি তিনিটা ভাগ কৰি ল'ব লাগিব। পূৰ্বজ্ঞান অনুমানত আপুনি যিটো বিষয় পঢ়াব, অৰ্থাৎ যিটো পাঠ পঢ়াব, সেইটোৰ বিষয়ে আপোনাৰ সঠিক ধাৰণা দিব লাগিব। ইয়াত মই ৰঙৰ বিষয় লৈছোঁ, ৰঙৰ বিষয়ে ইয়াত ধাৰণা লিখা হৈছে। তাৰপিছত আপোনাৰ আহিব শিক্ষকৰ কাৰ্যৱলী, শিক্ষকৰ কাৰ্যৱলীত আপুনি লিখিব শিক্ষকে নিৰ্দিষ্ট সময়ত শিক্ষণীয় সঁজুলিসমূহ লগত লৈ হাঁহিমুখে শ্ৰেণীকোঠাত প্ৰৱেশ কৰিব, শিক্ষাৰ্থীসকলে অভিবাদন গ্ৰহণ কৰি সিহঁতক বহিবলৈ দিব আৰু শ্ৰেণীকোঠাক এক নতুন পৰিৱেশ, অনুকূল পৰিৱেশৰ সৃষ্টি কৰি বিষয়বস্তুৰ পূৰ্বজ্ঞানৰ বিষয়ে জানিবলৈ পাঠটিৰ লগত সংগতি ৰাখি কিছুমান প্ৰশ্ন সুধিব। উদাহৰণস্বৰূপে, তোমালোকে কি কি ৰং চিনি পোৱা, ৰামধেনুৰ ৰং কেইটা, এনেকৈ প্ৰশ্ন সোধাৰ পিছত শিক্ষাৰ্থীসকলৰ পৰা সঠিক উত্তৰ পোৱাৰ পিছত শিক্ষকে সেইদিনাৰ পাঠটো ঘোষণা কৰিব আৰু তেওঁলোকক ধন্যবাদ দি পাঠটোৰ নাম বোৰ্ডত স্পষ্টকৈ লিখি দিব। ইয়াৰ পিছত শিক্ষাৰ্থীৰ কাৰ্যৱলী লিখিব লাগিব, শিক্ষাৰ্থীৰ কাৰ্যৱলীত শিক্ষাৰ্থীসকলে কেনেকুৱা ধৰণৰ ফিডবেক আগবঢ়াব এইটো লিখিব লাগিব। শিক্ষাৰ্থীসকলে থিয় হৈ শিক্ষকক অভিবাদন জনাব, শিক্ষাৰ্থীসকলে শিক্ষকৰ কথা মনোযোগেৰে শুনিব আৰু উত্তৰ দিবলৈ চেষ্টা কৰিব। আগতে যিবিলাক প্ৰশ্ন সোধা হৈছিল এইবিলাকৰ উত্তৰ ইয়াত দিছে, গতিকে এনেকৈ উত্তৰ দিব। উত্তৰ দিয়াৰ পিছত শিক্ষাৰ্থীসকলে পাঠ্যপুথিত পাঠটো উলিয়াই ল'ব আৰু টোকা বহীত পাঠটোৰ নাম লিখি ল'ব। এইকেইটা হোৱাৰ পিছত তাৰপিছত আহিব উপস্থাপন। উপস্থাপনত পাঁচটা ভাগ কৰি ল'ব লাগিব। এই পাঁচটা ভাগত প্ৰত্যেকটো ভাগেৰে এটা এটাকৈ নাম থাকিব। প্ৰথমটোত হ'ব শিক্ষণীয় বিষয়, তাৰপিছত হ'ব বিষয় উদ্দেশ্য, তাৰপিছত শিক্ষকৰ কাৰ্যৱলী, তাৰপিছত শিক্ষাৰ্থীৰ কাৰ্যৱলী আৰু শেষত আকাংক্ষিত ফল। শিক্ষণীয় বিষয়ত শিক্ষকে পাঠটো আদৰ্শ পঠন কৰিব, তাৰপিছত ছাত্ৰ ছাত্ৰীসকলৰ সৰব পঠন হ'ব। তাৰপিছত আহিব বিশেষ উদ্দেশ্য, বিশেষ উদ্দেশ্যত আদৰ্শ পঠনৰ কৌশল আয়ত্ত কৰা, শিক্ষাৰ্থীক সৰব পঠনৰ জ্ঞান দিয়া আদি হ'ব। তাৰপিছত শিক্ষাৰ্থীৰ কাৰ্যৱলী, ইয়াত হ'ব শিক্ষকে আদৰ্শ পঠন কৰিব, শিক্ষাৰ্থীৰ ভুলসমূহ শুধৰাই দিব, যদি কিবা ভুল হয় শিক্ষাৰ্থীসকলৰ সেইটো শুধৰাই দিব। তাৰপিছত শিক্ষকে শিক্ষাৰ্থীক কেনেকৈ নীৰৱ পঠন কৰে সেইটোৰ বিষয়ে বুজাই দিব। শিক্ষকে কঠিন শব্দবোৰ বাছি উলিয়াব আৰু এইবিলাক বোৰ্ডত লিখি দিব। গতিকে এনেকৈ শিক্ষকৰ কাৰ্যৱলী হ'ব। আৰু তাৰপিছত শিক্ষাৰ্থীৰ কাৰ্যালয়ত লিখিব লাগিব, শিক্ষাৰ্থীৰ কাৰ্যালয়ত শিক্ষাৰ্থীসকলে নীৰৱ পঠন কৰিব, শিক্ষাৰ্থীসকলে শিক্ষকৰ পৰামৰ্শ অনুসৰি সৰব পঠন কৰিব। ইয়াৰ পিছত যিবিলাক প্ৰশ্ন সুধিব এই প্ৰশ্নবোৰৰ উত্তৰো শিক্ষাৰ্থীসকলে দিব, আৰু আকাংক্ষিত ফলত আপোনালোকে কৌশল জ্ঞান আদি লিখিব। উপস্থাপনৰ পিছত আহিব সামৰণি। সামৰণি হ'ল লেচন প্লানৰ একেবাৰে শেষৰ ভাগ। সামৰণিত দুটা ভাগ কৰি ল'ব, এটা হ'ল শিক্ষকৰ কাৰ্যৱলী আৰু এটা হ'ল শিক্ষাৰ্থীৰ কাৰ্যৱলী। শিক্ষকৰ কাৰ্যৱলীত হ'ব শিক্ষকে পাঠটো আকৌ ভালদৰে পঢ়ি দিব বা বুজাই দিব, বুজাই দিয়াৰ পিছত পাঠটোৰ পৰা আকৌ কিছুমান প্ৰশ্ন সুধিব, প্ৰশ্নবোৰৰ উত্তৰ পোৱাৰ পিছত আকৌ পাঠটোত নুবুজা অংশখিনি আকৌ ভালদৰে বুজাই দি ঘৰৰ কাম হিচাপে কিছুমান প্ৰশ্ন সুধিব। আৰু শিক্ষাৰ্থীৰ কাৰ্যালয়ত শিক্ষাৰ্থীসকলে মনোযোগেৰে পাঠটো আকৌ ভালদৰে শুনিব আৰু লগতে যিবিলাক প্ৰশ্ন সুধিব প্ৰশ্নবিলাকৰ উত্তৰ দিব। উত্তৰ দিয়াৰ পিছত লিখি দিয়া প্ৰশ্নবোৰ আকৌ নিজৰ বহীত টুকি ল'ব। ইয়াৰ পিছত আকৌ শিক্ষকে সকলোকে ধন্যবাদ জনাই শ্ৰেণীকোঠাৰ পৰা শিক্ষণীয় সঁজুলিসমূহ লৈ ওলাই আহিব আৰু শিক্ষাৰ্থীসকলেও শিক্ষকক ধন্যবাদ দিব আৰু ক্লাছটো সামৰণি হ'ব। বন্ধুসকল, আজিলৈ এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
সো থ্যাংক ইউ, ধন্যবাদ।